এতিয়া আমি ঝৰ্ণা আহি পালোঁহে, ঝৰ্ণাটো দেখাই দি আছোঁ আৰু মই আৰু ভৈৰৱকুণ্ড আহিছোঁ আৰু বাকী তাতে উপায় পৰা নাই, সিহঁতৰ দোষ নাই মানে। এতিয়া এনেকুৱা পৰিৱেশ এটা মই দেখাই দি আছোঁ ভালকৈ, মই ঝৰ্ণাটো দেখাই দি আছোঁ এতিয়া হ'ব। আমাৰ ভৈৰৱকুণ্ডা ওপৰত ঘিল হয়, আপোনালোকে চাব পাৰে কেনেকৈ উঠি আছে ই। মোৰ অলপ কষ্ট কাৰণে মই উঠিব নোৱাৰোঁ, তথাপি মই চেষ্টা কৰিম উঠাৰ কাৰণে। এতিয়া ময়ো ওপৰত উঠিলোঁ আৰু দেখাই দি আছোঁ ভালকৈ। ডাঙৰ ডাঙৰ হিল চাৰিওফালে ভূমিৰ পৰাও উঠিছে, নামি কেনেকৈ হৈছে ভাবি আছোঁ। চাব পাৰে লাগছে না যে Touch me like you do, touch me like you do. Namim kenoi Every inch of your skin is a holy grail I've got to find. Only you can set my heart on fire. No more. What are you waiting for?
সরটি নাম্বার পারি মিটি Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to sleep. Yeah, this song, you know what? আর মই যথেষ্ট কষ্ট কৰি এই দৃশ্যখিনি দেখালোঁ আপোনালোকক। এতিয়া মই নামি আছোঁ তলত আৰু সৰিফুলদা নামি আছোঁ লগত, আৰু তলত কিবা হৈ আছে কেতিয়াবা কি কৰি আছে সেইটো দেখাব লাগে আপোনালোকক। থাকিব কিন্তু লগত, মই দেখাই দিম ভিডিঅ'টো একদম শেষলৈকে থাকোঁ। Burning the bridge that keeps us. I'm here and I'm feeling, feeling exaggerated, that's what you assume. Story's over now, I must conclude. I am conflicted, watching where I step, still hanging in the balance. Not the life I want to live, I want to take it all, standing tall. Fear outweighed the person you are. Oh, break out, I've got to see. Spent all my life holding all of it closely. কিবা কৈ দিয়ে এতিয়া ইয়াত আহি কেনেকুৱা লাগছে তোমালোকৰ? অলপ দূৰে কোৱা। ঐ শুভদীপ, কি কৰি আছে? কিমান বিচাৰি বিচাৰি বলোতা মই আৰু শুভা ইয়াত ৰখি আছোঁ আৰু গোটেই মাখাই তাত যাই চেলফি উঠি আছে আৰু মই উঠা নাই চেলফি। উঠি ইয়াত আহি কেনে লাগিব? আহি একদম মজা লাগিছে এই জেগাত, একদম পুৰা ধুনীয়া চিনাৰী আছে, ভালটো কৈছে যে ধুনীয়া চিনাৰী, ঝৰ্ণা চৰ্ণা আছে তাতে, ঝৰ্ণাত ফটো উঠিব পাৰি। ঝৰ্ণাটো চাইছা? চাইছা নেকি? অঁ চাইছোঁ। ক'ত আছে এইটো? কোনটো? এইবাকে জংগল, এমাজনৰ জংগল যেন লাগিছে। Oh,
তাই চাব লাগে যে খানাটো হৈছে কিজানি হলে আৰু খাই দিম এতিয়াই এতিয়া আমাৰ পলা শেষ হ'ল আৰু আমি আৰু এতিয়া যাব লাগে তো ফাইনালি এতিয়া আমি বাছতো দিম ফাইনালি আমাৰ আমি খোৱা হ'ল আৰু এতিয়া যাব লাগে আৰু আমি এতিয়া বাছত উঠিছোঁ এতিয়া আমাৰ বাছত তামাম এনজয় চলি আছে আৰু তামাম সকলোৱে ডেন্স কৰি আছে মই দেখাই দি আছোঁ অলপ পিছত এই ময়ে খালি বহি আছোঁ সকলোৱে ডেন্স কৰি আছে সিহঁতে ডেন্স কৰি আজি ফালি দিছে একদম তামাম ডেন্স কৰিছে সিহঁতে আজি এতিয়াও কৰি আছে তামাম কৰি আছে এতিয়া হে মই ইমান ডান্স কৰিব নাজানো তথাপিও আজি ডান্স কৰিছোঁ মই কিন্তু শৰীবুল্লাই আজি একদম ফালি দিছে সি ডেন্স কৰি কৰি ইমান তাৰ ভোক লাগছে কাৰণে সি এনেকৈ বহি আছে ৰে তামাম ডেন্স কৰি আছে এতিয়ালৈকে ডেন্স চলি আছে আমাৰ এতিয়া আহি আমি ইয়াত কলেজ পালোঁ আৰু ইয়াৰ পৰা আমি ঘৰত যাব লাগে এতিয়া কলেজৰ পৰা বাছত উঠিলোঁ এতিয়া ঘৰত যাই আছোঁ